আজি যেহেতু উৰুকা, ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বজাৰত দেখিবলৈ পোৱা গৈছে ব্যাপক ব্যস্ততা, ব্যাপক ভিৰ দেখিবলৈ পোৱা গৈছে। ৰাতিপুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ বজাৰসমূহৰ দৃশ্য যিহেতু আমাৰ চেনেলৰ জৰিয়তে প্ৰচাৰ কৰা হৈছে, মই বৰ্তমান উপস্থিত আছো বাক্সা জিলাৰ এখন অন্যতম বজাৰ বৰমা বজাৰত। আৰু বৰমা বজাৰৰ পৰিৱেশ কিছু দেখুৱাম। এইদৰে আচলতে বৰমাৰ যি মাছ বজাৰ আছে, মাছ বজাৰত ৰাতিপুৱাৰে পৰা যথেষ্ট সংখ্যক ৰাইজৰ ভিৰ দেখিবলৈ পোৱা গৈছে। কি আদি চাবনে, আপুনি বৰালিয়ে চাবনে, চিতল মাছে চাব, সকলো মাছেই উপলব্ধ হৈছে বৰমাৰ এইখন বজাৰত। যিহেতু সাপ্তাহিক বজাৰখনৰ নামনি অসমৰ এখন অতিকৈ প্ৰচাৰিত বজাৰ, অতিকৈ এখন ডাঙৰ বজাৰ, আৰু ৰাতিপুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ বিভিন্ন গ্ৰাহক আহিছে, মাছ লবলৈ আহিছে, মাংস লবলৈ আহিছে। যিহেতু আজি উৰুকা আৰু উৰুকাত সকলোৱে লগে ভাগে এসাজ খোৱাৰ যি যোজা চলাইছে, মোৰ লগত এজন স্থানীয় সংবাদ কৰ্মী আছে। কি ক'ব দাদা, কেনেকুৱা বিহুৰ বজাৰ কেনেকুৱা? আচলতে উৰুকা বুলি ক'লে আমি অসমীয়াই আচলতে বেলেগ হিচাপে লোৱা যায়। আৰু এই উৰুকা দিনাখনে আমি প্ৰতিটা পৰিয়ালে এসাজ লগে ভাগে খাওঁ, আৰু এইটো কাৰণে আমি অপেক্ষাত থাকোঁ আজি আজিৰ দিনটোলৈ। আৰু যিটো উৰুকাৰ দিনা আজি বজাৰ, বৰমাৰ বৃহত্তৰ বজাৰ, আৰু এই বজাৰ সপ্তাহী বজাৰ। আজি যিহেতুকে দেওবাৰ, আৰু দেওবাৰৰ দিনাখনে যথেষ্ট ভিৰ কৰা পৰিলক্ষিত হৈছে। মাছসমূহ আমি কিনাৰ দেখিবলৈ পোৱা হৈছে, আহি আছে। এতিয়া বৰ্তমান 9টা বাজিল, আৰু যথেষ্ট মানুহ বিভিন্ন অঞ্চলৰ পৰা আহিছে। ইয়াত বাক্সা, নলবাৰী, বৰপেটা বিভিন্ন জেগাৰ পৰা এই বজাৰখনত আচলতে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। গতিকে চব মাছ মাংস ওলাইছে যথেষ্ট পৰিমাণৰ, আৰু শাক পাচলি যিহেতুকেখন সপ্তাহী বজাৰেই, আৰু তাতকৈ আজি আৰু যথেষ্ট মানে বেছি দেখিবলৈ পোৱা গৈছে। আমিতো আচলতে সাংবাদিকতা, আজি ৰাতিপুৱাই ওলাই আহিছো বাতৰি পৰিৱেশন কৰিবলৈ। যিহেতুকে আমাৰ দায়িত্ব এটা আছে, কৰ্তব্য এটা আছে, যিটো আমি নিশাটো যাতে শান্তিপূৰ্ণভাৱে এসাজ খাম, আমি সেইটো আমি কামনা কৰিছো। আৰু যিহেতু বাক্সা প্ৰেছ ক্লাবৰ ফালৰ পৰা আমি সমূহ অসমবাসীলৈ উৰুকা বিহুৰ শুভেচ্ছা জনাইছো। মই আচলতে বিভিন্ন সময়ত কৰ্তব্যত নিয়োজিত হৈ থকাৰ পাছতো আজিও বিহু পালন কৰোঁ, আৰু এইদৰে যিহেতু ৰাতিপুৱাৰে পৰা বৰমাৰ বিভিন্ন প্ৰান্তৰ বজাৰসমূহত যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু মোৰ লগত দাদা আছে, দাদা কি ক'ব? হয়, আচলতে আজি যি উৰুকা উৰুকা মাঘ বিহুৰ সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলো অসমবাসী ৰাইজকে। আৰু আজি আমাৰ বাক্সা জিলাৰ এখন সৰ্ববৃহৎ বজাৰ হৈছে বৰমা বজাৰ, আৰু বৰমা বজাৰত ইতিমধ্যে দূৰ দূৰণিৰ পৰা যিসকল বিক্ৰেতা আছে, ব্যৱসায়ী আছে, তেওঁলোকে মাছ মাংস ইতিমধ্যে ইয়াত আনি ইয়াত ভিৰ কৰিছে। আৰু সৰ্ববৃহৎ 30 কেজি ওজনৰ ইয়াত মাছ ওলাইছে আচলতে। আৰু সমান্তৰালভাৱে কিন্তু সকলো ৰাইজৰ এটা মানে খাদ্য গাহৰি মাংস ইয়াত বিশেষভাৱে পোৱা যায়, আৰু জনপ্ৰিয় খাদ্য আচলতে গাহৰি মাংসটো। আৰু ইয়াত সকলোৱে হাজাৰ হাজাৰ মানুহ আহি ইয়াত উপস্থিত হৈছে। সকলোৰে উদ্দেশ্য ডাঙৰ মাছ কোনে খাব আৰু কেনেদৰে তেওঁলোকে আজি উৰুকা উপভোগ কৰিব। আপুনি যিহেতু এজন সংবাদ কৰ্মী, কেনেকুৱা আপোনাৰ ব্যস্ততা কেনেকুৱা? হয়, আচলতে ৰাতিপুৱাৰ পৰা আমি সংবাদ সংগ্ৰহত আচলতে ব্যস্ত আছিলোঁ, আৰু তাৰ মাজতে আমি নিশ্চয় নিজৰ যিহেতু ভোগালী বিহুৰ এটা জাতীয় উৎসৱ, আৰু এই উৎসৱটো নিশ্চয় আচলতে পালন কৰাৰ নিশালৈকে আমি ভোগালী বিহুৰ যি উৰুকা উৰুকা নিশ্চয় পালন কৰিবলৈ চেষ্টা কৰিম। হয়, এইদৰে বিভিন্নজনে মাছৰ বজাৰলৈ আহিছে, আৰু মাছৰ বজাৰত ৰাতিপুৱাৰে পৰা ভিৰ দেখা গৈছে। যদি সহযোগীয়ে সম্ভৱ হয় দেখুৱাব, এইদৰে আচলতে ডাঙৰ ডাঙৰ মাছ ওলাইছে বৰমা বজাৰত, আৰু বিক্ৰেতাও আছে বিক্ৰেতাৰ সৈতেও কথা পাতিম। কেনেকুৱা দাদা, বিক্ৰী কেনেকুৱা? বিক্ৰী নাই, যাত্ৰাই কৰিব পৰা নাই। যথেষ্ট বেয়া নেকি এইবাৰ? যথেষ্ট বেয়া, দামটো ইমান দাম ল'ব নোৱাৰো না। আচ্ছা, বিক্ৰী বেয়া, মাছো বহুত কম মাছ উঠছে না বজাৰত। ক'ৰ পৰা আহিছে? আমি বৰপেটাৰ পৰা আহিছো। আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ মাছ বিক্ৰীৰ বাবে আহিছে ব্যৱসায়ী, আৰু এইদৰে ৰাতিপুৱাৰে পৰা বৰমা বজাৰত ভিৰ দেখিবলৈ পোৱা গৈছে।